হাই ফ্ৰেণ্ডছ ৱেলকম টু ষ্টডি বন্দন চাং মানে আজি আমি ৰাঘৱ কলংকা যাত্ৰানুকূল কবিতাটিৰ মোষ্ট চিলেক্টেড টুৱেণ্টি মল্টিপুল চইচ কিন ডিছকন কৰিব মানে দেখিবা অতি গুৰুত্বপূৰ্ণ কোডিয়েটি এম চিকু যা বহু বৰ্ষ ধৰি বহুথৰ পৰীক্ষাৰে পঢ়িছে তে দেখোন আৰি কৰিব প্ৰশ্ন নম্বৰ একৰে কণ দি বৰুণক প্ৰসন্ন কৰিব ৰামচন্দ্ৰ কেও শয্যাৰে চহন কৰিলে আমি কবিতাটিৰে পঢ়িছিলে যে সীতা প্ৰাফ্ হেবা নিমন্তে ৰামচন্দ্ৰ প্ৰয়াস কৰোঁ বিচাৰ কৰুন যে সিন্ধুক পোতি আমি লংকা যোৱা কিন্তু কপি মানে মানে বানৰছেনা মানে যেতিয়া পৰ্বত আনি সমুদ্ৰৰে পকাও তাহ অতল সাগৰৰে পুড়ি যাওঁ তেণু ৰামচন্দ্ৰ কণ কৰ প্ৰসন্ন কৰিব বিনাশনৰে শয়ন কৰুনাই তাৰমানে কৌশ্য শয়ন কৰিলে ক' শয্যা কুশ শয্যা আপোনালোকৰ উত্তৰ হ'ব କୁଶ ଶଯ୍ୟା ଶୟନ କରିଥିଲେ ଚାଲନ୍ତୁ ଯିବା କୋଶ୍ଚିନ୍ ନମ୍ବର ଟୁ ପାଖକୁ ତାପରେ କଣ ଅଛି ନା ରାଘବଙ୍କ ଲଙ୍କା ଯାତ୍ରା ଅନୁକୂଳ କବିତାଟି କେଉଁ କାବ୍ୟର ଅଂଶବିଶେଷ ତାହେଲେ ରାଘବଙ୍କ ଲଙ୍କା ଯାତ୍ରା ଅନୁକୂଳ କବିତା ଯାହାକୁ ରଚନା କରିଛନ୍ତି କବି ସମ୍ରାଟ ଉପେନ୍ଦ୍ର ଭଞ୍ଜ ଏବଂ ଏହା କେଉଁ କାବ୍ୟର ଅଂଶବିଶେଷ ଏହା ହେଉଛି ଆପଣଙ୍କର ବୈଦେଶ ବିଳାସ ଅପସନ୍ ଡି ହେଉଛି ଆପଣଙ୍କର ସଠିକ୍ ଆନ୍ସର বৈদেশ বিলা কাৱ্যৰ অংশবিশেষ যা কি ৰাম কাৱ্য নাই কিন্তু যত্ক পদ কদ্য বৰ্ণ নি ৰচিত যদি আপোনাৰ জানি কমেণ্ট বক্স লিখিব যে বৈদেশীশ বিলাস যা কি বা ছন্দ বিশিষ্ট ৰচনা তাৰ প্ৰত্যেক পদ কো আদ্য বৰ্ণ নিয়মেৰে ৰচিত যদি আপোনাৰ জানি কমেণ্ট বক্স লিখিব কিন্তু क्व्चिन् नम्बर टु कघवको लङ्का ज्रानुकूल कविता के कव्य अंशविशेष नै विलास कव्यर अंशविशेष यहाँ चाला प्रश्न नम्बर तिन पाखकु देखा बुधे केथले प्रयुक्त हुन्छ बुधे के कन बुझौँ कवित कवित बुधे सु प्रसङ्गिर বৰগিলা শেষু কচাৰণ কৰি চাৰিলা নাই তাৰমানে বুধে কহিলে টিকে বুধে কণ্ডিত মানে ত'লে অপশন নম্বৰ হ'ব বি তাৰমানে কবি যে কবি সম্রাট উপেদ্রভঞ্জ দুটা কথা দেখাও না গোটে পটে দেখাম সিন এপটে রাম কুমার সেপটে রাবণক সিন দেখছেন তা বুধে মানুষ কোয়াও কিন্তু হে বুধে মানে তুমি শুণ অন্য প্রসঙ্গে কণ হয়েছি দশ শি ক শুক সারণ কু বরগিলা পঠেলা প্রেণ করি করি তালে আমি যদি কবা বুধে কেউ অর্থে প্রযুক্ত হয়েছি না পণ্ডিত মান অর্থের ପ୍ରଯୁକ୍ତ ହୋଇଛି ଏହାପରେ ଆମେ ଯିବା ପ୍ରଶ୍ନ ନମ୍ବର ଚାରି ପାଖକୁ କବିତାରେ ରାଘବ ଶବ୍ଦଟି କାହା ଉଦ୍ଦେଶ୍ୟରେ ବ୍ୟବହାର କରାଯାଇଛି ରାଘବ ଶବ୍ଦ ରଘୁକୁଳ ତିଳକ ରାମ ଦଶରଥ ନନ୍ଦନ ରାମ ଦାନବ ଭଞ୍ଜନ ରାମ ଜାନକୀ ଜୀବନ ରାମ ରଘୁକୁଳ ଭୂଷଣ ରାମ ତାହେଲେ ଥିଲା ନା ନାଇଁ ତାହେଲେ କବିତାଟିରେ ରାଘବ ଶବ୍ଦଟା କଣ রাঘব কহিলে শ্রী রামচন্দ্র রঘুবংশী না নাই তাঘব বলে যায়। তাহলে রঘুকূলরে জাত হয়ে তাহলে কি জাত হয়ে আপনার রামচন্দ্র তাহলে বি হব সঠিক উত্তর তা মানে কবিতাটিরে রাঘব শব্দটি রামচন্দ্র উদ্দেশ্যের ব্যবহার করা যাই তাপর চালু আলোচনা করা পাঁচ নম্বর বিহায়স এই শব্দটির অর্থটি কু বাছ বিহায়স কহিলে সাং মানে বিহাৰ আকাশ না সাগৰ না বিনাশ বিহায় কহিলে আপোনালোকৰ অপচন হ'ব কণ মনে অ মনে নহয় বিহৰী সাগৰ জিণি যাই বৰ্তূপ ধুত কেহ কামানে বিহায়ে বিহৰী বিহায়ে কয়ে আকাশ আকাশ অপচন বি ঠিক হ'ব আকাশৰে বিহৰণ কৰি মানে বিচৰণ কৰি যোন কওঁ বিহাৰ কৰি কি যায় মনে অতি ত বর্তক ভলিয়া বর্তক স্বরূপ কে কে টিহ শব্দ করে সরকু জিণি যাই কি আলোচনা করা চলন্ত দেখা মানে প্রশ্ন নম্বর ছদৃবিয় নাম কন পিতৃব সাং মানে কম পিতৃ পিতৃবিয় কহলে বাপাঙ্কর সান ভাই না নাই যা আমি কাকা বলে কুচে দাদা বলি বলছে তাহলে অঙ্গদঙ্ পিতৃব কি তা না ক না হুচি। কি আপোনাক কোনো জাম্বান না সুগ্ৰীব না বালি না হনুমান আপোনালোকৰ হ'ব সুগ্ৰীব্ৰীব হ'ব অপচন নম্বৰ বি হ'ব সঠিক মানে অপশন বি হ'ব সঠিক এখন আমি জানজে বা পুঁ হ'লে অংগদ এখন বালিংৰ সান ভাই হ'লে সুগ্ৰীব নাই তেু ৰাৱণ যি কূটনীতিৰে বিচাৰদ আমি জানিছো ৰাৱণ সেই কণ কৰাৰণক পঠৌ য ଅଙ୍ଗଦକୁ କହିବ ବୋଲ ଅଙ୍ଗଦକୁ ପିତା ଶତ୍ରୁଭକ୍ତି ପୁଣ୍ୟ ବାଦ ରଚାଇ ପିତୃବ୍ୟ ବାହୁଡ଼ା ସୈନ୍ୟ ଅଙ୍ଗଦକୁ କହିଦିଅ ତମ ବାପାଙ୍କର ଶତ୍ରୁ ହେଲେ ସୁଗ୍ରୀବ ମାନେ ବାଳୀଙ୍କର ଶତ୍ରୁ ହେଲେ ସୁଗ୍ରିବ ଏବଂ ବାଦ ରଚେଇ ଦିଅ କଳି ରଚନା କରିଦିଅ ଯାହାଫଳରେ ପିତୃବ୍ୟ କ'ଣ କରନ୍ତୁ ପିତୃବ୍ୟଙ୍କ ସୈନ୍ୟକୁ ବାହୁଡ଼େଇ ନିଅନ୍ତୁ ତାହେଲେ ଅଙ୍ଗଦକୁ ଅଙ୍ଗଦଙ୍କ ପିତୃବ୍ୟଙ୍କ ନାମ କ'ଣ ସୁଗ୍ରୀବ ତାହେଲେ ଚାଲନ୍ତୁ ଯିବା ପ୍ରଶ୍ନ ନମ୍ବର ସାତ ପାଖକୁ କାହାକୁ ସନ୍ତୁଷ୍ଟ କରିବା ପାଇଁ ରାଘବ ଅନଶନ କରି କୁଶ ଶଯ୍ୟାରେ ଶୟନ କରିଥିଲେ ମୋଷ୍ଟ ଇମ୍ପୋର୍ଟାଣ୍ଟ କୋଶ୍ଚିନ୍ ଦେଖନ୍ତୁ ସାଙ୍ଗମାନେ କାହାକୁ ସନ୍ତୁଷ୍ଟ କରିବା ପାଇଁ ରାମଚନ୍ଦ୍ର ଅନଶନ କରିଥିଲେ ବରୁଣକୁ ନା ରାବଣଙ୍କୁ ନା ଶଙ୍କରଙ୍କୁ ନା ମାତା ଦୁର୍ଗାଙ୍କୁ କାହାକୁ ଅପସନ୍ ଏ ବରୁଣଙ୍କୁ ସଠିକ ଉତ୍ତର ହେବ ନା ନାହିଁ କ'ଣ ଥିଲା ବିସ୍ମୟୀ ନିଃଶ୍ୱାସ ତେଜି ବରୁଣ ପ୍ରସନ୍ନ ବିନାଶନରେ ଶୟନ ସେ ଦର୍ଭ ଶୟନେ ଯେ ଥିଲା ନା ନାଇଁ ତାହେଲେ ବରୁଣ ଦେବଙ୍କୁ ପ୍ରସନ୍ନ କରିବା ପାଇଁ ଯେତେ ପାହାଡ଼ ପକାଉଛନ୍ତି ଯେତେ ପର୍ବତ ପକାଉଛନ୍ତି ସବୁ ଅତଳ ସାଗରରେ ବୁଡ଼ି ଯାଉଛି କ'ଣ କରିବା ବରୁଣ ଦେବଙ୍କୁ ପ୍ରସନ୍ନ କରିବାକୁ ପଡ଼ିବ ଏବଂ ସେଇଥିପାଇଁ ବିନା ମାନେ ବିନାସନରେ ତାମାନେ ବିନା ଅସନରେ ବିନା ଆହାରରେ ଉପବାସ କରିଛନ୍ତି ଏବଂ ଗର୍ଭ ଶୟନ କରୁଛନ୍ତି ଗର୍ଭ କହିଲେ କୁଶ କୁଶ ଉପରେ ଶୋଇଯାଉଛନ୍ତି ରାମଚନ୍ଦ୍ର ନାହିଁ କି ତାପରେ ଦେଖନ୍ତୁ ପ୍ରଶ୍ନ ନମ୍ବର ଆଠ ରାବଣର ବା ବାର୍ତ୍ତା ନେଇ ହୋ ବାହା ହେଇଯାଇଛି କି ବାର୍ତ୍ତା ହେବ ରାବଣର ବାର୍ତ୍ତା ନେଇ ଅଙ୍ଗଦ ନିକଟକୁ କିଏ ଆସିଥିଲେ କାହାକୁ ରାବଣ ପଠାଇଥିଲା ଅଙ୍ଗଦ ନିକଟକୁ କିଏ ଆସିଥିଲେ ବିଭୀଷଣକୁ କିଏ ଆସି ବୁଝାଉଥିଲେ କିଏ କବିତାରେ କବି କହିଛନ୍ତି ବୁଧେ ଶୁଣ ଅନ୍ୟ ପ୍ରସଙ୍ଗକୁ ଦଶ ଶିର ବରଗିଲା ସେ ସୁକସାରଣ କରି ଚାର ଶୁକାରଣ କିଏ ନା ସୁକସାରଣ ନା ନାହିଁ ତାହେଲେ ସୁକସାରଣଙ୍କୁ ଯିଏକି ରାବଣଙ୍କର ଦୁଇ ଚର ଦୁଇ ଦୂତ ଯେଉଁମାନେ ପକ୍ଷୀ ରୂପ ଧାରଣ କରି ମାୟା ରଚନା କରିପାରନ୍ତି ଯେଉଁମାନେ ସମୁଦ୍ର ପାରି ହେବାରେ ଧୁରନ୍ଧର ସେଇମାନେ ସୁକସାରଣ ତାଙ୍କୁ ରାବଣ ପଠାଇଥିଲା ଅଙ୍ଗଦ ନିକଟକୁ ଯାଅ ପିତୃବ୍ୟଙ୍କ ସହିତ ବାଦ ରଚନା କରାଇଦେବ ସୈନ୍ୟଙ୍କୁ ବାହୁଡ଼େଇ ନେଉଛି ଏଇଭଳି ଭାବରେ କହି ତାପରେ ଦେଖନ୍ତୁ ପ୍ରଶ୍ନ ନମ୍ବର ନଅ କବିତାରେ দেৱৰিপু বুলি কাহ যায় দেৱতা মানৰ ৰিপু দেৱতা মানক শত্ৰু কি আপোনাৰ জানিচি ক' অন ক'তা সঠিক হ'ব নিজে কুন্তু অপশন এ সঠিক হ'ব ৰাৱণক ৰাৱণ দেৱৰিপু বুলি কোৱা যায় নাই কি আচ্ছা তাৰপৰা যোৱা প্ৰশ্ন নম্বৰ দশ পাখক দেখিব কণ অ ରାବଣ କାହାକୁ ହୀନ ପରାକ୍ରମଶାଳୀ ବୋଲି ବିବେଚନା କରିଥିଲେ କାହାକୁ ଦେଖନ୍ତୁ ଆପଣଙ୍କର ଅଙ୍ଗଦଙ୍କୁ ନା ବିଭୀଷଣକୁ ନା ରାମଙ୍କୁ ନା ଶୁକସାରଣକୁ କାହାକୁ ରାବଣ ହୀନ ପରାକ୍ରମଶାଳୀ ବୋଲି କହିଛନ୍ତି ହାଁ ଆପଣଙ୍କର ମନେ ଥିବ ବିରସକୁ ମନ୍ଦ କରି ମନ୍ଦ ହାସ ଜନ୍ମେ ବୋଲି କି କରିବ ଏଡ଼େ ହୀନ ପରାକ୍ରମେ କିଏ କାହାକୁ ହୀନ ପରାକ୍ରମ ବୋଲି ଭାବୁଥିଲା ରାବଣ ନା ରାମଚନ୍ଦ୍ରଙ୍କୁ ଅପସନ୍ ସଠିକ୍ ହେବ ସିଟା ରାମଙ୍କୁ ତାପରେ ଯିବା ଆମେ ପ୍ରଶ୍ନ ନମ୍ବର ଏଗାର ପାଖକୁ ବୈଦେଶ ବିଳାସ କାବ୍ୟ କେଉଁ ଆଦ୍ୟବର୍ଣ୍ଣ ନିୟମରେ ରଚିତ ଆଚ୍ଛା ଆପଣ ତ କମେଣ୍ଟ ବକ୍ସରେ ଲେଖିଲେଣି ବହୁତ କଥା ଆଚ୍ଛା ଆଚ୍ଛା ତାହେଲେ କ'ଣ ହେବ ପ୍ରଶ୍ନ ତ ଅଛି ମଧ୍ୟ ଜାଣିଥିବା ଦରକାର ମଧ୍ୟ ନା ନାଇଁ ବୈଦେଶଶ ବିଳାସ କାବ୍ୟର ଆଦ୍ୟବର୍ଣ୍ଣ ହେଲେ ହେଲା କ'ଣ ସାଙ୍ଗମାନେ ନା ବ କ'ଣ ହେଲା আপোনাৰ অপশন বি সঠিক হব ব বৰ্ণ নি ৰচিত বৰ্তমান দেখা বাৰ নম্বৰ প্ৰশ্ন ৰাৱণৰ বাৰ্তা নাই অংগ নিকটকু কি আছিলে আচ্ছা এইটা কিনি ৰিপিট হেৰি শুক চাৰণ আছিলে তাৰমানে এইটো ইম্পৰ্টান্ট অঁ প্ৰশ্নটা আপোনাৰ শুক চাৰণ আছিল তেৰ নম্বৰ যোৱা বুদ্ধি ন বুদ্ধি কপিটা বাণী ব্যাস কৰি যায় আচ্ছা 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 কণ হব এইটি পদ্য পঢ়ি যাব মানে গোটেই শব্দ আপোনাৰ গোটেই পদ আনিকি সেই যোড়িব না নাই তাৰমানে গোটেই শব্দটে আনিব কাহু ত' হা বুজি বুজি ন বুজি কোপি তাৰণী ড্য কৰি তাৰণী পিটা কৰিজে পিটা কৰিজে অপশন সি হ'ব সঠিক আনচাৰ পিটা কৰিজে না নাই যাবণ পঠাইছে শুকচাৰণু কুচ ৰাৱণ কওঁ যাও শুকাৰণ বিভীষণ কৰি দবোৰ তাৰ বড়াই মোৰ তাৰ বাপা ভৰিয়া বিভীষণে কহ জ্যেষ্ঠ ভ্রাতা পিতা সরি বুঝি নবুঝি কো পিটা বাণী পিতা করি যে বুঝি নবুঝি মো বাণীকে সি কিতা গ্রহণ করছে না নাই তে বুঝি নবুঝি কো পিতা বাণী পিতা করি যেটা পিতা হব তাপরে যা আমি প্রশ্ন নম্বর চৌদ পাখক রাঘব লঙ্কা যাত্রা যাত্রানুকূল কবিতাটি বৈদেশ বিলাশ কাব্যর কেতে তম ছান্দর আসিছি কেতে তম ଛାନ୍ଦରୁ ଏହାକୁ ଅଣାଯାଇଛି ଦେଖନ୍ତୁ ଆପଣଙ୍କୁ ମୁଁ କହିଦେଇଥିଲି ପ୍ରଥମରୁ କବି ସମ୍ରାଟ ଉପେନ୍ଦ୍ର ଭଞ୍ଜ ଯିଏକି ମାନେ ଯଦି ଆମେ କହିବା ବୈଦେଶ ବିଳାସ କାବ୍ୟର ରଚୟିତା ଆମେ ଯଦି ଆଲୋଚନା କରିବା ସେ ବିଷୟରେ না এইযোৰ বৈদেশী বিলাস কাব্যৰ আদ্য বৰ্ণ ব অক্ষৰ ৰচনা কৰি যোনাকে থাকে আপোনৰ বাউন ছিশিষ্ট আপোনাৰ তিনিন ন্দিষ্ট বৈদেশীশ বিলাস নাই যাম যি কবিতাটি বৰ্তমান পঢ়ুচে ৰাঘৱা যাত্ৰানুকূল এইটা কবিদেশীশ বিলাসাৱ্যৰ চিশ ছ আছিলশা নুহেচনে হ'ব চালিশ অপশ্ছন বিটা হ'ব আপোনাৰ সঠিক উত্তৰ পোন্ধৰ নম্বৰ পাখক যোৱা

ଉପେନ୍ଦ୍ର ଭଞ୍ଜ କେଉଁ ରାଜବଂଶରେ ଜନ୍ମ ହେଇଥିଲେ ଘୁମୁସର କଥା ଆମେ ପଢ଼ିଛେ ସାଙ୍ଗମାନେ ଆଉ ଏଥିରେ ଆଉ କିଛି ସନ୍ଦେହ ନାହିଁ ଘୁମୁସର ରାଜବଂଶରେ ଜନ୍ମ ହେଇଥିଲେ ଭଞ୍ଜନଗରର ଅନତି ଦୂରରେ ଅବସ୍ଥିତ ଘୁମୁସର ରାଜବଂଶରେ ଜନ୍ମ ହେଇଥିଲେ ସପ୍ତଦଶ ଶତାବ୍ଦୀର ଶେଷ ପର୍ଯ୍ୟାୟରେ ନା ନାଇଁ ତାପରେ ଦେଖନ୍ତୁ ଆପଣଙ୍କର ହଁ ରାବଣକୁ କିଏ ଦେବରୁ ରିପୁ ବୋଲି ସମ୍ବୋଧନ କରିଥିଲେ ରାବଣଙ୍କୁ ଆମେ ଜାଣିଛେ ଦେବରିପୁ ହେଲା ରାବଣ এ কথা তাক কবিতাৰে কিোধন কৰিলে কি মনে অৱণ কাহাইছিল শুকচাৰণ কু শুকাৰণ আছিল শুকচাৰণ যেতিয়া বিভীষণ কোনো কওঁ বিভীষণ ক'ত না না নে আগে ৰাৱণ এই কাম কৰি চাৰো তাৰপৰা অংগদ পাখু যাওঁ অংগদ তাক ঢৌকি গোটেই বজৌে না নাই ঢৌ কৰি বজাই আগৰু ঠো হ'ব আগত উডিকি পলিয়াই তাৰমানে আছিকি কণ কৈছে দেৱৰিপু ৰাৱণক কওঁ যে হে ৰাৱণ কণ কৈছিল আমি যদি দেখিবাচ মানে কৈছে যে বাহুড়ী ৰাৱণে কহ দেৱৰিপু বইলা অনুজ যিবি সীতকু কৈছে নে নাই তাৰমানে ৰাৱণক কওঁ বা ৰাৱণে মানে সেই শুকচাৰণ যে বাী আ লংা ৰাৱণ কওঁ দেৱৰিপু হে দেৱতা মানৰ ৰিপু শত্ৰু তুমি শুণ অনুজ কয়া সীতা সমৰ্পণ কলে যিবি না নাই এওঁ অংগদ আমাক ঢৌকিৰি গোটেই বজাই থাকে টিকে আম ভাগ্যবৰে আমি বঞ্চি আ আচ্ছা ত'লে এই কণ হ'ব দেৱৰিপু বুলি কিন্তু শুকচাৰণ কৈছিল অপচন সঠিক হ'ব আপোনাৰ চি তাৰপৰা চলৰ নম্বৰ দেখিব কণ অসাৰণ কেও ৰূপ ধৰি বিভীষণ অংগংগ নিকটকু যাইছিলে ক' ৰূপ শুকচাৰণ ধৰি ক' ৰূপ পক্ষী ৰূপ ধৰবাৰে সেই ধুৰন্ধৰ সমুদ্ৰ পাৰ হেবাৰে ধুৰন্ধৰ ৰাৱণৰ দুই চৰ মন্ত্ৰী শুকচাৰণ নাই সেই ক'ৰ ৰূপ ধৰিকি যায় এই যি চিনে এই দৃশ্যৰে সেই ক'ৰ ৰূপ ধৰি বৰ্তকস স্বৰূপ ধুত কে টিহ কতক বৰ্তক বূপ ধৰি না নাই অপশন সি হ'ব সঠিক উত্তৰ ত'লে চলু যোৱা উনৈশ নম্বৰ পাখক কবি সম্ৰাট কে' মন্ত্ৰ জপি কবিত্ব লাভ কৰিলে কবি সম্ৰাট উপেন্দ্ৰ ভঞ্জ কেও মন্ত্ৰ জপি কবিত্ব লাভ কৰিলে আমি পঢ়িছোঁ মানে ভীমংগ সিংহ না ধৰণি কিন্তু এইবাৰৰ চিলাবচ কমিবা তাহুক স্থানিত ৰখা মানে কৰা যায় নে ଆମେ ଯଦି ଦେଖିବା ରାଘବଙ୍କ ଲଙ୍କା ଯାତ୍ରାନୁକୂଳ ପ୍ରଥମ ପଦ୍ୟ ହୋଇଯାଇଛି କିନ୍ତୁ ଆମେ ଦେଖିଥିଲେ ଯେଉଁ ବିମଙ୍ଗ ସିଂହନାଦ ରଡ଼ି ଯାହାକୁ ଲେଖିଛନ୍ତି ସାରଳା ଦାସ ନା ନାଇଁ ଏବଂ ସେ ସାରଳା ଦାସ ଆମେ ଜାଣିଛେ ସାରଳ ଚଣ୍ଡୀକୁ ଆରାଧନା କରି ସେ ଯେମିତି କବିତ୍ୱ ପାଇଥିଲେ ସାରଳା ଦେବୀଙ୍କୁ ଏଠି କବି ସମ୍ରାଟ ଉପେନ୍ଦ୍ର ଭଞ୍ଜ କେଉଁ ମନ୍ତ୍ର ଜପ କରି କବିତ୍ୱ ଲାଭ କରିଥିଲେ ଏଠି କ'ଣ ହେବ ଆପଣଙ୍କର ରାମ ତାରକ ମନ୍ତ୍ର ରାମ ତାରକ ମନ୍ତ୍ର ଜପ କରି କବିତ୍ୱ ଲାଭ କରିଥିଲେ ତାପରେ ଚାଲନ୍ତୁ ଶେଷ ପ୍ରଶ୍ନ କୋଡ଼ିଏ ନମ୍ବର ପ୍ରଶ୍ନ ସୀତାଙ୍କୁ ସମର୍ପଣ କଲେ ଲଙ୍କା ପରିବର୍ତ୍ତନ କରିବେ ବୋଲି କିଏ କହିଥିଲେ କିଏ କହିଲେ ହେ ସୁଖସାରଣ ଯାଅ ରାବଣଙ୍କୁ କହିଦେବ ଯଦି ସୀତାଙ୍କୁ ସେ ସମର୍ପଣ କରିବେ ତାପରେ ମୁଁ ଯାଇଯିବି କିଏ କହିଥିଲେ ଅଙ୍ଗଦ କହିଥିଲେ ନା କୁମ୍ଭ ବର୍ଣ୍ଣ ହୋଇଯାଇଛି ଓହୋ କର୍ଣ୍ଣ ନା ବିଭୀଷଣ ନା ସୁଗ୍ରୀବ କିଏ କହିଥିଲେ ଅପସନ୍ ସି ହେଉଛି বিভীষণ কবিতার না কবি না কোণা যদি বইলা অনুজ যি সীতা সমর্পুজে বইলা কহিলা অনুজ সান ভাই কহিলা যাবি মু মুহতি যাবি লঙ্কাপুর কু সেটা মো জন্মভূমি মো জন্মস্থান মুঠিক কিন্তু যাবি কিন্তু যেতবে আপন হে মো জ্যেষ্ঠ ভাতা রাবণ যেত আপনার কন করবে সীতা রাম সমর্পণ করে দেবে মুতাই যাই যভীষণ কোথায় তাহলে সাংবাদু এই যে কোডিয়ে প্রশ্ন বহু ইম্পর্ট্যাট মোট বহু গুরুত্বপূর্ণ তো কবিতাটি আমি অতি সুন্দর ভাবে লে যদি কবিতাটি পড়ি না আিভিজন করার চাইছেন মু আই বটন তার লিঙ্কগুলো দিয়েছি ডেসক্রিপশন লিঙ্ক অ্যাঁকে দেখি নিউটু ভালোভাবে বুঝি কবিতাটি বহু বড়িয়া সুন্দর কবিতাটি অবি সম্রাট রাঘব যাত্রা অনুকূল যাত্রানুকূল ভাই মধ্যে বিদায় দিব রহুচি নমস্কার জয় জগন্নাথ বন্দে উৎকল জননী